জীৱন বাটৰ ৰস মই লিখা এলানি ৰস ৰচনাৰ সংকলন। এই কিতাপত সন্নিৱিষ্ট হোৱা আটাইতকৈ জনপ্ৰিয় চৰিত্ৰটো চন্দ্ৰপেহা। চন্দ্ৰপেহাৰ কাহিনী নুশুনা মানুহ আমাৰ অঞ্চলটোত নাই বুলিয়েই ক'ব পাৰি। ইকানে সোমোৱাই সিকানে উলিয়াই দিব পৰা অদ্ভুত অবিশ্বাস্য কাহিনী কিছুমান নিজৰ অভিজ্ঞতা বুলি পেহাই যি নাটকীয় ভংগীৰে আমাৰ আগত বৰ্ণাই যায়, আমি শুনি বৰ আমোদ পাওঁ। আৰু তাৰপিছত বুলি আমিও কাহিনীটো বেছি অদ্ভুত, বেছি অবিশ্বাস্য কৰি তোলাত পেহাক সহায় কৰোঁ। কাহিনীবোৰ এনেকুৱা। সৌ গাঁওখন যে দেখিছ, পেহাই যিখন গাঁৱলৈ আঙুলি টোৱাই সেইখন গাঁৱৰ ওখ ওখ বৃদ্ধ তাল, খেজুৰ আৰু আহঁত গছবোৰলৈ আমাৰ চকু। তেতিয়া গোটেইখন জংঘল, দিনতে বাঘ ওলায়। মানুহটো বাদেই গৰু ছাগলীও সেইমোৱা নহয়। এদিন মই ওলালো তাত অকলে, গাইজনীৰ কাৰণে ঘাঁহ কাটি আনো। গৈ একেবাৰে ভিতৰ পালোঁ। সুন্দৰ সুন্দৰ কোমল কোমল চাই এবস্তা ঘাঁহ আনি গৰুজনীৰ মুখৰ আগত বাকি দি, চহিত কথা, গাইজনীয়ে মুখেই নলগালে। কি কথা? তেতিয়াহে মই ভালকৈ চাই দেখিলোঁ ঘাঁহৰ লগতে ঢেকীয়াপতীয়া বাঘৰ নেগুৰ এডাল। ঘাঁহনিত শুই আছিল হ'বলা, মই মনেই নকৰিলোঁ।